আৰু এই মুহূৰ্তত দিছো এটা ব্ৰেকিং নিউজ জেনে ধৰণৰ আসলতে সৰসা চলি আছিল নীতিশ কুমারে অবহেকত পদত্যাগ কৰিছে ৰাজ্যপালৰ হাতত অৰ্পণ কৰিছে পদত্যাগ পত্ৰ কিছু সময় আগতেই ৰাজভৱনৰ ভিতৰত প্ৰৱেশ কৰিছিল নীতিশ কুমার আৰু নীতিশ কুমারে বৰ্তমান পদত্যাগ কৰিছে ৰাজ্যপালৰ হাতত অৰ্পণ কৰিছে পদত্যাগ পত্ৰ এক প্ৰকাৰৰ আজি বিহাৰৰ ৰাজনীতিৰ পৰিবেশটো কিছু হলো ঢুকৰ হৈছিল এতিয়া প্ৰায় স্পষ্ট হৈছে যে নীতিশ কুমারৰ তত্ত্বাবধানত যি মহাজোট বন্ধনৰ চৰকাৰ আছিল সেই মহাজোট বন্ধনৰ চৰকাৰ পৰা নীতিশ কুমারে পদ কৰিছে ৰাজ্যপালৰ হাতত বৰ্তমান সময়ত অৰ্পণ কৰিছে পদত্যাগ পত্ৰ বিজেপিৰ সমৰ্থনত চৰকাৰ গঠনৰ যি কুচকাবা চলাই আছিল সেয়া প্ৰথমটো আৰম্ভণি আৰু হয়তো আজি বিয়লিৰ ভাগলৈ বিজেপিৰ সমৰ্থনত নীতিশ কুমাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব কিন্তু মহাজোট বন্ধনৰ যি চৰকাৰ আছিল সেই চৰকাৰৰ পৰা পদত্যাগ পত্ৰ পদত্যাগ কৰিছে নীতিশ কুমাৰে আৰু বৰ্তমান সময়ত পদত্যাগ পত্ৰ অৰ্পণ কৰিছে ৰাজ্যপালৰ হাতত।